মই ডেইজি লৈ আহিছো এই মুহূৰ্তত অনেক খবৰ। নিৰ্বাচনৰ দিন যিমানে সমুচাপি আহিছে সিমানে আৰম্ভ হৈছে তীব্ৰ নিৰ্বাচনী প্ৰচাৰ, আৰু এই নিৰ্বাচনী প্ৰচাৰতে এতিয়া শাসক বিৰোধীৰ মাজত আৰম্ভ হৈছে বোকা ছটিওৱাৰ খেল। শেহতীয়াকৈ মধ্যপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰত অংশ লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কটাক্ষ কৰিলে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক। মূৰ্খৰ চৰ্দাৰ আখ্যা দিয়া হৈছে ৰাহুল গান্ধীক, লগতে উল্লেখ কৰিছে যে দেশখনত হৈ থকা কোনো উন্নতিয়ে কংগ্ৰেছে প্ৰত্যক্ষ নকৰে। নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে বোকা ছটিওৱাৰ খেল আৰম্ভ হৈছে শাসক বিৰোধীৰ মাজত। মূৰ্খৰ চৰ্দাৰ আখ্যা ৰাহুল গান্ধীক, এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মূৰ্খৰ চৰ্দাৰ আখ্যা দিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক। নিৰ্বাচনী প্ৰচাৰত ৰাহুল গান্ধীৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। মূৰ্খৰ চৰ্দাৰ আখ্যা দিয়া হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক, আৰু ৰাহুল গান্ধীক এইদৰে কটাক্ষ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিজৰ দেশৰ উন্নতি নেদেখাটো কংগ্ৰেছৰ এটা মানসিক ৰোগ, নিজৰ দেশখনৰ উন্নতি নেদেখে বুলি উল্লেখ কৰিছে কংগ্ৰেছে, আৰু ই এটা কংগ্ৰেছৰ মানসিক ৰোগ বুলি উল্লেখ কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। অহা বুধবাৰে প্ৰচাৰৰ অন্ত পৰিব লগা মধ্যপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ বাবে বৃহৎ নিৰ্বাচনী প্ৰচাৰত অংশ লৈ আছে শাসক বিৰোধীৰ কেইবাগৰাকীও নেতাই, আৰু 17 নৱেম্বৰত অনুষ্ঠিত হ'ব মধ্যপ্ৰদেশ বিধানসভা ভোটগ্ৰহণ, আৰু সেই ভোটগ্ৰহণৰ বাবে আজি অন্তিমটো নিৰ্বাচনী প্ৰচাৰ, আৰু এই নিৰ্বাচনী প্ৰচাৰত অংশ লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাহুল গান্ধীক এইদৰে কটাক্ষ কৰি মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। ৰাহুল গান্ধীক মূৰ্খৰ চৰ্দাৰ আখ্যা দিয়া হৈছে। বিধানসভা নিৰ্বাচনৰ বাবে বিভিন্ন ঠাইত নিৰ্বাচনী প্ৰচাৰত অংশ লয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ৰাজ্যখনৰ বিতুল, শাজাপুৰ আৰু জাদুৱাত চলোৱা বৃহৎ নিৰ্বাচনী প্ৰচাৰত অহা 3 ডিচেম্বৰত মধ্যপ্ৰদেশত পুনৰ দীপাৱলী উদযাপন কৰা হ'ব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে। ৰাজ্যখনত 17 নৱেম্বৰত অনুষ্ঠিত হ'ব লগা নিৰ্বাচনী তথা ভোটগ্ৰহণত বিজেপিয়ে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিব, আৰু 3 ডিচেম্বৰত ফলাফল ঘোষণাৰ দিনা পুনৰ দীপাৱলী উদযাপনেৰে বিজয় দিৱস পালন কৰা হ'ব বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু এই নিৰ্বাচনী সভাতেই অংশ লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক তীব্ৰ আক্ৰমণ কৰি অভিযোগ কৰে যে দেশত কংগ্ৰেছৰ ৰাজনীতি মানে লুটপাট, বিয়াগুম দুৰ্নীতি আৰু পৰিয়ালকেন্দ্ৰিক ৰাজনীতি। কংগ্ৰেছৰ নেতাই পৰিয়ালৰ সদস্যক সংস্থাপনৰ ৰাজনীতি কৰে, ৰাইজৰ উন্নয়নৰ নামত আবণ্টিত ধন আত্মসাত কৰে। ইয়াৰ বিপৰীতে বিজেপিয়ে ৰাইজৰ সেৱাত নিজকে নিয়োজিত কৰে বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁৰ ভাষণত উল্লেখ কৰে। ৰাজ্যখনত পুনৰবাৰ বিজেপি চৰকাৰ গঠন কৰি উন্নয়নৰ নতুন মাত্ৰা গঢ়িবলৈ ৰাজ্যবাসীক আহ্বান জনায় প্ৰধানমন্ত্ৰীগৰাকীয়ে, আৰু দ্বৈত ইঞ্জিনৰ চৰকাৰৰ জৰিয়তে মধ্যপ্ৰদেশ উন্নয়নৰ নতুন পথেৰে আগুৱাই যোৱাটোকে বিজেপিয়ে মনে প্ৰাণে বিচাৰে বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু এই নিৰ্বাচনী প্ৰচাৰতেই কংগ্ৰেছৰ শাসনৰ দিনৰ কথা উল্লেখ কৰি কয় যে কংগ্ৰেছে আগৰ কাৰ্যকাললৈ মনত পেলালে ৰাইজৰ মনলৈ কেৱল ধ্বংসাত্মক ছবি এখনে আহিব। কংগ্ৰেছৰ মিথ্য প্ৰতিশ্ৰুতি মোদীৰ আচল প্ৰতিশ্ৰুতিৰ ওচৰত তিষ্ঠিব নোৱাৰে। তেওঁ বিজেপিৰ ভোকেল ফৰ লোকেল আন্দোলনৰ প্ৰসংগৰ কথাও উল্লেখ কৰে। এই আন্দোলনৰ প্ৰতি দেশবাসীয়ে ব্যাপক সঁহাৰি জনোৱা স্বত্তেও কংগ্ৰেছৰ কোনো নেতাই ইয়াৰ প্ৰতি কোনো সঁহাৰি জনোৱা নাই। বৰং ৰাহুল গান্ধীয়ে মেড ইন চাইনা মোবাইল ভাৰতীয় মানুহে ব্যৱহাৰ কৰে বুলি শেহতীয়াকৈ কৰা মন্তব্যক কটু ভাষাৰে সমালোচনা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু নিৰ্বাচনী প্ৰচাৰতেই উল্লেখ কৰে যে কংগ্ৰেছৰ চৰ্দাৰ ৰাহুল গান্ধী এজন আচলতে দলৰ নহয়, তেওঁ মূৰ্খৰহে চৰ্দাৰ, আৰু বিভিন্ন ধৰণৰ মন্তব্য কৰে এইদৰে ৰাহুল গান্ধীক লৈ কংগ্ৰেছ দলক লৈ। কংগ্ৰেছ দলে দেশৰ উন্নতি হোৱাটো নিবিচাৰে বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে, আৰু কংগ্ৰেছৰ মিথ্যা প্ৰতিশ্ৰুতি মোদীৰ আচল প্ৰতিশ্ৰুতিৰ ওপৰত তিষ্ঠিব নোৱাৰে। আৰু বিজেপিয়ে ভোকেল ফৰ লোকেল যি আন্দোলনৰ সৃষ্টি কৰিছে সেই আন্দোলনৰ কংগ্ৰেছৰ কোনো নেতাই সঁহাৰি জনোৱা নাই, আৰু তেওঁলোকে সঁহাৰি নজনোৱায়। বৰং ৰাহুল গান্ধীয়ে মেড ইন চাইনা মোবাইল ভাৰতীয় মানুহে ব্যৱহাৰ কৰে বুলি শেহতীয়াকৈ যি মন্তব্য কৰিছিল সেই মন্তব্যকো কটু ভাষাৰে সমালোচনা কৰিছে। আৰু ৰাহুল গান্ধীৰ নাম উল্লেখ নকৰাকৈয়ে মোদীয়ে নিৰ্বাচনী ভাষণত উল্লেখ কৰিছে যে কংগ্ৰেছৰ এজন মহাজ্ঞানীয়ে ভাৰতৰ নাগৰিকে মেড ইন চাইনা ফোন ব্যৱহাৰ কৰে বুলি প্ৰকাশ কৰিছিল। তেওঁ আচলতে মূৰ্খৰ চৰ্দাৰ। ভাৰতত এতিয়া বিশ্বৰ ভিতৰতে দ্বিতীয় বৃহৎ সংখ্যক মোবাইল ফোন নিৰ্মাণ হৈছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁৰ ভাষণত আত্মনিৰ্ভৰ ভাৰত আৰু প্ৰধানমন্ত্ৰীৰ বিশ্বকৰ্মা যোজনাৰ নামো উল্লেখ কৰিছে, আৰু এই আঁচনিৰ জৰিয়তে ভাৰতে যথেষ্ট অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে বুলিও উল্লেখ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু নিৰ্বাচনৰ দিন যিমানে এতিয়া চমুচাপি আহিছে সিমানেই শাসক বিৰোধীৰ মাজত আৰম্ভ হৈছে এই বোকা ছটিওৱাৰ খেল। মধ্যপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰত অংশ লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাহুল গান্ধীক মূৰ্খৰ চৰ্দাৰ আখ্যা দিছে, আৰু ভোকেল ফৰ লোকেল যি আন্দোলন ভাৰতীয় জনতা পাৰ্টীয়ে যে আৰম্ভ কৰিছে তাত বিজেপি কংগ্ৰেছে কোনো ধৰণৰ সহমত প্ৰকাশ কৰা নাই বা সহযোগ কৰা নাই বুলিও উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে।
আৰু কংগ্ৰেছে কেৱল লুটপাত কৰে বিয়াগুম দুৰ্নীতি কৰে আৰু পৰিয়াল কেন্দ্ৰিক ৰাজনীতি কৰে কংগ্ৰেছৰ নেতাই পৰিয়ালৰ সদস্যক সংস্থাপনৰ ৰাজনীতি কৰে ৰাজ্যৰ উন্নয়নৰ নামত আবন্তিত ধন আত্মসাৎ কৰে আৰু ইয়াৰ বিপৰীতে বিজেপিয়ে ৰাজ্যৰ সেৱাত নিজকে নিয়োজিত কৰে বুলি প্ৰধানমন্ত্ৰী গৰাকীয়ে তেওঁৰ ভাষণত উল্লেখ কৰিছে আৰু পুনৰবাৰ ৰাজ্যত বিজেপি চৰকাৰ গঠন কৰি উন্নয়নৰ নতুন মাত্ৰা গঢ়িবলৈ ৰাজ্যবাসীক আহ্বান জনায় দৈত্য ইঞ্জিনৰ চৰকাৰৰ জৰিয়তে মধ্যপ্ৰদেশ উন্নয়ন নতুন পথেৰে আগুৱাই যোৱাটো বিজেপিয়ে মনে প্ৰাণে বিচাৰে বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰী গৰাকীয়ে আৰু এই নিৰ্বাচনী ভাষণতেই তেওঁ কংগ্ৰেছৰ শাসনৰ দিনৰ কথা উল্লেখ কৰি কৈছে যে কংগ্ৰেছে আগৰ কাৰ্যকাললৈ মনত পেলালে ৰাইজৰ মনলৈ কেৱল ধ্বংসাত্মক ছবি এখনে আহিব কংগ্ৰেছৰ মিথ্যা প্ৰতিশ্ৰুতি মোদীৰ আচল প্ৰতিশ্ৰুতিৰ ওচৰত তিষ্ঠিব নোৱাৰে